নমস্কার, মই নেত্ৰজিৎ বৰা। আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ আন এক খবৰ। ভাৰতীয় সেনাৰ আক্ৰমণত ধ্বংসস্তূপত পৰিণত হয় পাকিস্তানী সন্ত্ৰাসবাদীৰ ঘাটি। আৰু দেওবাৰে ভাৰতীয় সেনাই পাকিস্তানৰ মাজত সোমাই পিঅ'কেৰ ভিতৰত আক্ৰমণ কৰিছিল পাকিস্তান সন্ত্ৰাসবাদীৰ ঘাটি। আৰু ঘাটি ধ্বংসৰ পাছতেই শেহতীয়া দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত। আৰু এই মুহূৰ্তত শেহতীয়া দৃশ্যাংশ আমি ইছান্ত দৰ্শকসকলক দেখুৱাই আছোঁ। ধ্বংসস্তূপত পৰিণত হৈছিল পাক সন্ত্ৰাসবাদীৰ ঘাটি। আৰু সেই দৃশ্যাংশ আমি ইছান্তে দৰ্শকসকলক দেখুৱাই আছোঁ। সেনাৰ ভয়ানক আক্ৰমণত তছ নছ পাকিস্তানী সন্ত্ৰাসবাদীৰ ঘাটি। ঘাটি ধ্বংসৰ শেহতীয়া দৃশ্যাংশ আমি ইছান্তে দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই আছোঁ। আৰু ধোঁৱা ছাইৰে ধ্বংসস্তূপত পৰিণত হৈ পৰিছে পাকিস্তান সন্ত্ৰাসবাদীৰ ঘাটি। আৰু পিঅ'কেৰ ভিতৰত সোমাই ভাৰতীয় সেনাই আক্ৰমণ কৰিছিল আৰু তাৰ পাছতেই এনেদৰে ধ্বংসস্তূপত পৰিণত হৈছে পাক সন্ত্ৰাসবাদীৰ শিবিৰ। আৰু পাক সন্ত্ৰাসবাদী শিবিৰত আক্ৰমণৰ পাছতে প্ৰায় 35 জনকৈ পাকিস্তান সন্ত্ৰাসবাদী নিহত হৈছিল আৰু তাৰ পাছতেই শেহতীয়া দৃশ্যাংশ আহি পৰিছে। আৰু এনেদৰে ধ্বংসস্তূপত পৰিণত হ'ল পাকিস্তান সন্ত্ৰাসবাদীৰ শিবিৰ। আৰু ধোঁৱা ছাইৰে এতিয়া পৰিপূৰ্ণ হৈ পৰিছে পাকিস্তান সন্ত্ৰাসবাদীৰ ঘাটি। আৰু এইসমূহ ঘাটিৰ পৰাই ভাৰতক টাৰ্গেট কৰে পাকিস্তানী সন্ত্ৰাসবাদীয়ে। আৰু পাক সন্ত্ৰাসবাদীয়ে এইসমূহ ঘাটিতেই বাহৰ পাতি দীৰ্ঘদিন ধৰি ভাৰতক আক্ৰমণৰ পৰিকল্পনা কৰি আহিছিল। আৰু কাটাতাৰ পাৰ হৈ ভাৰতত প্ৰৱেশ কৰি ভাৰতত আক্ৰমণৰ পৰিকল্পনা কৰে পাকিস্তানৰ সন্ত্ৰাসবাদী। আৰু এইসমূহ ঘাটি এতিয়া সম্পূৰ্ণৰূপে ধ্বংস কৰিছে ভাৰতীয় সেনাই। আৰু নীলম ছেক্টৰত থকা এইসমূহ ঘাটি ইতিমধ্যে ধ্বংস কৰিছে ভাৰতীয় সেনাই। আৰু সেই ধ্বংসকালত 35টাকৈ পাকিস্তানৰ সন্ত্ৰাসবাদী নিহত হৈছে। আৰু শেহতীয়াকৈ সেনাপ্ৰধান বিপিন ৰাৱতে এক মন্তব্য কৰিছিল। আৰু বিপিন ৰাৱতৰ মন্তব্যত কোৱা হৈছিল যে 6-10 জন পাকিস্তানী সৈন্যও নিহত হৈছিল ভাৰতীয় সেনাৰ আক্ৰমণত, কিয়নো দেওবাৰে পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰি ভাৰতক আক্ৰমণ কৰিছিল আৰু সেই আক্ৰমণত 2জনকৈ ভাৰতীয় বীৰ জোৱান শ্বহীদ হৈছিল। আৰু তাৰ পাছতে উচিত প্ৰত্যুত্তৰ দিছিল ভাৰতীয় সেনাই। আৰু পিঅ'কেৰ ভিতৰত সোমাই এনেদৰে সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ কৰিছিল ভাৰতীয় সেনাই। আৰু তাৰ পাছৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ, ধ্বংসস্তূপত পৰিণত হৈছে পাক সন্ত্ৰাসবাদীৰ ঘাটি। আৰু ভাৰতীয় সেনাৰ আক্ৰমণত তছ নছ হওক পাক সন্ত্ৰাসবাদীৰ ঘাটি। আৰু সেই দৃশ্যাংশ আমি ইছান্ত দৰ্শকসকলক দেখুৱাইছোঁ। প্ৰথমতে 4টাকৈ পাক সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ কৰিছিল ভাৰতীয় সেনাই। আৰু তাৰ পাছতেই অধিক পাকিস্তান সন্ত্ৰাসবাদীৰ শিবিৰত আক্ৰমণ কৰে ভাৰতীয় সেনাই। আৰু সেই দৃশ্যাংশ আমি ইছান্তৰ দৰ্শকসকলক দেখুৱাইছোঁ। ধোঁৱা ছাইৰে ধ্বংসস্তূপত পৰিণত হৈছে সন্ত্ৰাসবাদীৰ ঘাটি। প্ৰায় 35টাকৈ পাক সন্ত্ৰাসবাদী নিহত হৈছিল। যিহেতু ভাৰতীয় সেনা শ্বহীদ হৈছিল আৰু তাৰ পাছতে ভয়ংকৰ প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই। আৰ্টিলেৰী আক্ৰমণত মুহূৰ্ততে ধ্বংস হৈছিল পিঅ'কেত থকা সন্ত্ৰাসবাদীৰ কেম্প। আৰু ঘাটি ধ্বংসৰ শেহতীয়া দৃশ্যাংশ আমি ইছান্ত দৰ্শকসকলক দেখুৱাইছোঁ। এনেদৰে ভাৰতীয় সেনাই প্ৰত্যাক্ৰমণ কৰিছিল পাকিস্তানক আৰু পাকিস্তানক এক উচিত সকিয়নি দিছিল ভাৰতীয় সেনাই। আৰু তাৰ পাছতেই মিথ্যাচাৰৰ আশ্ৰয় লৈছিল পাকিস্তানৰ, বিভিন্ন মন্তব্য কৰিছিল ভাৰতীয় সেনাৰ ওপৰত, অভিযোগ আনিবলৈ চেষ্টা কৰিছিল। কিন্তু শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ, ভাৰতীয় সেনাৰ আক্ৰমণৰ এনেদৰে তছ নছ হৈ পৰিছে পাকিস্তান সন্ত্ৰাসবাদীৰ ঘাটি। আৰু এই মুহূৰ্তত সেই শেহতীয়া দৃশ্যাংশ আমি দেখুৱাই আছোঁ। আৰু এইসমূহ ঘাটিতে থাকি ভাৰতক আক্ৰমণৰ ব্লু প্ৰিণ্ট ৰচনা কৰি আছিল পাক সমৰ্থিত সন্ত্ৰাসবাদীয়ে। আৰু কাটাতাৰ পাৰ হৈ ভাৰতত প্ৰৱেশ কৰি যিকোনো মুহূৰ্তত ভাৰতক ক্ষতি কৰাৰ পৰিকল্পনা কৰি আহিছিল আৰু বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰিছিল। 2000বাৰতকৈ অধিকবাৰ যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তান সৈন্যই। আৰু পাকিস্তান সৈন্যই যুদ্ধবিৰতি উলংঘা কৰি দেওবাৰে পুৱা গুলীচালনা কৰিছিল আৰু সেই গুলীচালনাত নিহত হৈছিল 2 ভাৰতীয় সেনা জোৱান। আৰু ভাৰতীয় সেনা জোৱান শ্বহীদ হোৱাৰ পাছতে প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই। আৰু সেই প্ৰত্যুত্তৰ এনেদৰে তছ নছ কৰি দিয়া হৈছিল পাকিস্তানৰ সন্ত্ৰাসবাদীৰ ঘাটি। এই দৃশ্যাংশ আমি দেখুৱাইছোঁ, ধোঁৱা ছাইৰে ধ্বংসস্তূপত পৰিণত হৈছে সন্ত্ৰাসবাদীৰ ঘাটি। আৰু ভাৰতীয় সেনা জোৱান শ্বহীদ হোৱাৰ পাছতে প্ৰত্যুত্তৰ ভাৰতৰ। আৰু পদম বাহাদুৰ শ্ৰেষ্ঠা, যি গোৰ্খা ৰেজিমেণ্টৰ সেনাজন শ্বহীদ হৈছিল, আৰু তাৰ পাছতেই পাকিস্তানক এশিকনি দিলে ভাৰতীয় সেনাই।
আৰু তাৰ পাছতে সেই দৃশ্যাংশ আমি দেখুৱাই আছো সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে পাক সন্ত্ৰাসবাদীৰ শিবিৰসমূহ আৰু ইয়াৰ পাছৰ দৃশ্যাংশ আমি দেখুৱাই আছো আৰু শেহতীয়াকৈ পাকিস্তানে দীৰ্ঘদিন ধৰি 2000 বাৰতকৈ অধিকবাৰ যুদ্ধ বিৰতি উলংঘা কৰি ভাৰতক আক্ৰমণ কৰি আহিছিল আৰু তাৰ পাছত দেওবাৰে শেহতীয়াকৈ প্ৰত্যুত্তৰ দিলে ভাৰতে আৰু সেই প্ৰত্যুত্তৰৰ পাছৰ দৃশ্যাংশ আমি দেখুৱাই আছো শেহতীয়াকৈ সেনাপ্ৰধান বিপিন ৰাৱতে এক মন্তব্য কৰিছিল বিপিন ৰাৱতে জনাইছিল যে 6-10 জন পাকিস্তানী সৈন্য নিহত হৈছিল এই আক্ৰমণত আৰু 35 তাতকৈ অধিক সন্ত্ৰাসবাদী নিহত হৈছিল ভাৰতীয় সেনাৰ আক্ৰমণত আৰু ভাৰতীয় সেনাৰ ভয়ানক প্ৰত্যুত্তৰ পাকিস্তানক আৰু শেহতীয়া দৃশ্যাংশ আমি স্থানীয় দৰ্শকক দেখুৱাইছোঁ আৰু ধোঁৱা ছাইৰে পৰিপূৰ্ণ হৈ পৰিছে পাকিস্তান সন্ত্ৰাসবাদীৰ ঘাটি আমি সেই দৃশ্যাংশ ইছানীয় দৰ্শকসকলক দেখুৱাইছোঁ ধ্বংসস্তূপত পৰিণত পাক সন্ত্ৰাসবাদীৰ ঘাটি আমি ইছানীয় দৰ্শকসকলক দেখুৱাইছোঁ আৰু এই দৃশ্যাংশ শেহতীয়া খবৰ আহি পৰিছে শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত আৰু এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ইছানীয়ৰ হাতত সন্ত্ৰাসবাদীক এবাৰ সকিয়নি দিছে জম্মু কাশ্মীৰৰ ৰাজ্যপালে সন্ত্ৰাসবাদীক সকিয়নি জম্মু কাশ্মীৰৰ ৰাজ্যপালৰ সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰাৰ সকিয়নি ৰাজ্যপাল সত্যপাল মালিকৰ আৰু ভিতৰত সোমাই সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰাৰ হুংকাৰ ৰাজ্যপাল সত্যপাল মালিকৰ আৰু পাকিস্তানক ৰখাবই লাগিব নহ'লে সদায় এনেধৰণৰ কাম কৰে পাকিস্তানে বুলি মন্তব্য কৰিছে জম্মু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিকে আৰু এই মুহূৰ্তত জনাই আছোঁ এক ডাঙৰ খবৰ সন্ত্ৰাসবাদীক সকিয়নি দিছে জম্মু কাশ্মীৰৰ ৰাজ্যপালে সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰাৰ সকিয়নি ৰাজ্যপাল সত্যপাল মালিকৰ আৰু পিয়কেৰ ভিতৰত সোমাই সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰাৰ হুংকাৰ পাকিস্তানক ৰখাবই লাগিব আৰু নহ'লে সদায় এনেধৰণৰ কাম কৰে পাকিস্তানে এই মন্তব্য কৰিছে ৰাজ্যপাল সত্যপাল মালিকে আৰু এই মুহূৰ্তত সত্যপাল মালিকৰ মন্তব্য আমি ইছানীয় দৰ্শকলৈ আগবঢ়াইছোঁ কিয় নহ'ব আগৰ নহয় কৰেংগে তো ৰোজ কা কাম হে উনকা ইয়ে উসকো কহীঁ ৰোকনা পড়েগা হমকো আব কি কৰেংগে তো ওৰ জ্যাদা কিয়া জায়েগা উনকো টেররিস্ট ক্যাম্পস কো হাম বিলকুল বরবাদ কর দেঙ্গে অর আগর ইয়ে নই বাজ আয়ে তো হাম অন্দর জায়েঙ্গে আর এনেদরে পাকিস্তানের সন্ত্রাসবাদী খকির নিছে জম্মু কাশ্মীর রাজ্যপালে আর বিভিন্ন সময় যেহেতু দেখা গৈছিল কালি পাকিস্তানের সৈন্য আক্রমণত দুজন কই ভারতীয় সেনাজন নিহত হয়েছিল আর সেনাজন শহীদ হওয়ার পাছতে তৎপর হয়ে পড়ছিল ভারতীয় সেনা তার পাছতে পাকিস্তানক উচিত সকিয়নি দিছিল আর দেশ জুড়ি চর্চিত হয়ে পড়ছিল এই সমগ্র ঘটনা আর বিশ্বজুড়ি চৰ্চিত হৈ পৰিছিল এই সমগ্ৰ ঘটনা আৰু সন্ত্ৰাসবাদীক তেনে সময়তে ভাবুকি প্ৰদান কৰিছে জম্মু কাশ্মীৰ ৰাজ্যপালে আৰু সন্ত্ৰাসবাদীক ঘাটি ধ্বংস কৰাৰ সকিয়নি ৰাজ্যপাল সত্যপাল মালিকৰ ভিতৰত সোমাই সন্ত্ৰাসবাদীক ঘাটি ধ্বংস কৰাৰ হুংকাৰ দিছে পাকিস্তানক ৰখাবই লাগিব নহ'লে সদায় এনেধৰণৰ কাম কৰে বুলি মন্তব্য কৰিছে জম্মু কাশ্মীৰ ৰাজ্যপাল সত্যপাল মালিকে আমি পুনৰ সত্যপাল মালিকৰ সেই মন্তব্য আমি ইছানীয় দৰ্শকসকলক শুনাব বিচাৰিছোঁ ক্যোঁ নহ'ব আগর নহি কৰেংগে তো রোজ কা কাম হে উনকা ইয়ে উসকো কহীঁ রোকনা পড়েগা হমকো আব কি কৰেংগে তো ওর জ্যাদা কিয়া জায়েগা উনকো টেররিস্ট ক্যাম্পস কো হাম বিলকুল বরবাদ কর দেঙ্গে অর আগর ইয়ে নই বাজ আয়ে তো হাম অন্দর জায়েঙ্গে আর এনেদরে সন্ত্রাসবাদী সকিয়নি জম্মু কাশ্মীর রাজ্যপালর ঘাটি ধ্বংস করার সকিয়নি দিছে আর এই মন্তব্যর পাছতে দেশজুড়ি চর্চা লাভ করেছে